কথাটো তেওঁ বিশ্ববিদ্যালয়ত এই গ্ৰন্থৰে বুজাই দিছিল। কলিকতাৰ বিশ্ববিদ্যালয়ত কাম কৰি থকা সময়তে মহামানৱ মহাত্মা গান্ধীৰ আহ্বানত দেশত ছাত্ৰ আন্দোলন গঢ়ি উঠিছিল। ৰাধাকৃষ্ণনে গান্ধীৰ অসহযোগ আন্দোলনৰ পূৰ্ণ সমৰ্থন কৰিছিল। 1928 চনত তেওঁ অন্ধ্ৰ ছাত্ৰ লীগৰ আৰু অন্ধ্ৰ মহাসভাৰ সভাপতি পদ অলংকৃত কৰিছিল। 1929 চনত তেওঁ কল্কি অফ দ্য ফিউচাৰ অফ চিভিলাইজেশ্যন নামৰ গ্ৰন্থখন প্ৰকাশ পায়। 1948 চনত ভাগৱত গীতাৰ ইংৰাজী অনুবাদ আৰু সম্পাদনাৰ কাম সম্পূৰ্ণ কৰে। 1952 চনত তেওঁ ভাৰতৰ উপৰাষ্ট্ৰপতিৰ পদ অলংকৃত কৰে আৰু 1957 চনত দ্বিতীয়বাৰলৈ উপৰাষ্ট্ৰপতি হিচাপে কাৰ্যনিৰ্বাহ কৰে। 1962 চনৰ পৰা 1967 চনলৈ এই মহান দাৰ্শনিক পণ্ডিতগৰাকীয়ে ভাৰত ৰাষ্ট্ৰৰ মুৰব্বী ৰূপে কাৰ্যভাৰ গ্ৰহণ কৰে। ৰাষ্ট্ৰপতি পদৰ পৰা অব্যাহতি লৈ মাদ্ৰাজৰ নিজা বাসভৱন গীৰ্জাত থাকিবলৈ লয়। 1975 চনৰ 17 এপ্ৰিলত নিজা বাসভৱনত এজনা মহান দাৰ্শনিক পণ্ডিত শিক্ষাবিদে দেশবাসীক চিৰদিনৰ বাবে কন্দুৱাই শেষ নিশ্বাস ত্যাগ কৰে। ৰাধাকৃষ্ণৰ আদৰ্শ দৰ্শন ভাৰতীয় সংস্কৃতিৰ প্ৰতি আছিল এজন প্ৰকৃত সেৱ। তেওঁৰ স্বপ্ন আছিল এখন সাৰ্বমৈত্ৰিক ন্যায় নীতিৰে পৰিৱেষ্ট এখন সুন্দৰ সুগম ভাৰতবৰ্ষ গ্ৰহাৰ। তেওঁ আছিল এজন সুবক্তা, তাৰ্কিক, অনুবাদক, নিজা শৈলীৰ লেখক, ধাৰা ভাষ্যকাৰ, পণ্ডিত, দাৰ্শনিক, কূটনৈতিক আৰু এজন পবিত্ৰ হৃদয়ৰ মহান ব্যক্তি।